নমস্কার, বিগ নিউজলৈ মই জ্যোতিদীপ বৈশ্য আপোনালোকক স্বাগতম জনাইছো। দেশত এতিয়া এটা বিষয়ক লৈ যথেষ্ট চৰ্চা আৰম্ভ হৈছে আৰু সেই বিষয়টো হৈছে কৃষকসকলৰ বিদ্ৰোহ মোদী চৰকাৰৰ বিৰুদ্ধে। নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰখনে নতুন কৃষি বিধেয়ক অনাৰ পিছতেই দেশজুৰি প্ৰতিবাদ হৈছে আৰু তাৰ বাবেই 25 ছেপ্টেম্বৰত ভাৰত বন্ধৰ আহ্বান কৰা হৈছে। এই মুহূৰ্তত সেই ডাঙৰ খবৰটো আমি আপোনালোকক জনাই আছো। কৃষি বিধেয়কক লৈ ধাৰাবাহিকভাৱে দেশজুৰি প্ৰতিবাদ অব্যাহত আছে আৰু 25 ছেপ্টেম্বৰত ভাৰত বন্ধৰ আহ্বান কৰা হৈছে। দেশৰ বিভিন্ন প্ৰান্তৰ কৃষক সংগঠনে এই ভাৰত বন্ধৰ আহ্বান কৰিছে। পাঞ্জাব আৰু হাৰিয়ানাত কৃষকসকলে মোদী চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে আৰু দেশৰ 250টাকৈ কৃষক গোটে এই বন্ধৰ বাবে আহ্বান কৰা হৈছিল। ৰাজ্যসভাতো এই বিধেয়কক লৈ উত্তাল প্ৰতিবাদ হৈছিলে, বিৰোধীয়ে প্ৰতিবাদ কৰিছিল, কিন্তু তাৰ মাজতে কৃষকে এতিয়া প্ৰতিবাদ কৰিছে আৰু 25 ছেপ্টেম্বৰত ভাৰত বন্ধৰ আহ্বান কৰিছে। 250টাকৈ কৃষক গোটে এই ভাৰত বন্ধৰ আহ্বান কৰিছে। এই মুহূৰ্তত আমি সংযোগ স্থাপন কৰিছোঁ টাইমেটৰ এডিটৰ ঋতুস্মিন শৰ্মাৰ সৈতে। ঋতুস্মিন শৰ্মা, মোদী চৰকাৰৰ বিৰুদ্ধে বৃহৎ কৃষক বিদ্ৰোহ আৰু ভাৰত বন্ধৰ আহ্বান। হয়, বহুকেইটা কৃষক গোটে ইয়াৰ বিৰোধিতা কৰিছে, কিন্তু জ্যোতিদীপ বৈশ্য, মই আন এটা খবৰ আপোনাক দিব বিচাৰিছোঁ। কেৱল বিৰোধী গোটেই যে প্ৰতিবাদ কৰিছে তেনে নহয়, ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ বহুকেইটা কৃষি গোটেও এই বিলখনৰ সংশোধনী বিচাৰিছে। ৰাষ্ট্ৰীয় স্বদেশী জাগৰণ মঞ্চৰ সহ আহ্বায়ক অশ্বিনী মহাজনে এই কথা ব্যক্ত কৰি কৈছে যে বিলখন সদনত পাছ ঠিকেই হ'ব, কিন্তু এইখন এমেণ্ডমেণ্ট কৰাৰ প্ৰয়োজন আছে, সংশোধনী কৰাৰ প্ৰয়োজন আছে। আৰু আৰ এছ এছৰ যিসমূহ কৃষক গোট আছে, সেই গোটসমূহেই যেতিয়া ইয়াৰ প্ৰতিবাদ কৰিছে, গতিকে এইটো এটা বৃহৎ প্ৰতিবাদৰ ৰূপ লৈছে। ভাৰতৰ বিভিন্ন ৰাজ্যত কৃষক বিদ্ৰোহ আৰম্ভ হৈছে আৰু এই বিধেয়কৰ সমৰ্থন কৰিলেও ইয়াৰ কিন্তু সংশোধনী আৰ এছ এছৰ কৃষক গোটবিলাকেও বিচাৰিছে, আৰু যিটো কথাই হলঠেকত পেলাবলৈ গৈ আছে মোদী চৰকাৰ। হয়, আমি সেই খবৰটো জনাইছোঁ। স্বদেশী জাগৰণ মঞ্চ ইয়াৰ সংশোধনী বিচাৰিছে, এক প্ৰকাৰৰ বিৰোধিতা কৰিছে, দেশজুৰি প্ৰতিবাদ হৈছে। বিশেষকৈ পাঞ্জাব আৰু হাৰিয়ানাত এই কৃষি বিধেয়কৰ ফলত সৰ্বাধিক প্ৰতিবাদ হৈছে, ইয়াৰ প্ৰভাৱ সেই অঞ্চল দুটাত পৰিব। ইতিমধ্যে কেন্দ্ৰীয় মন্ত্ৰী হৰচিমৰত কৌৰ বাদলে কেন্দ্ৰীয় মন্ত্ৰী হ'বৰ পৰা পদত্যাগ কৰিছে। ঋতুস্মিন, এই প্ৰতিবাদ কিমান ডাঙৰ হ'ব, কিয়নো কৃষকে যেতিয়াই বিদ্ৰোহ কৰে চৰকাৰ হলঠেকত পৰে, 25 ছেপ্টেম্বৰত ভাৰত বন্ধ। ঋতুস্মিন, হয়, কৃষকৰ বিদ্ৰোহটো সদায় ভাৰতবৰ্ষত এটা বৃহৎ প্ৰতিবাদ হিচাপে গণ্য কৰি অহা হৈছে, আৰু সাধাৰণতে যদি আপুনি কেন্দ্ৰীয় বিজেপি চৰকাৰখনক চায় তেন্তে আপুনি দেখিব যে সাধাৰণতে প্ৰতিবাদসমূহক ইমান এটা গুৰুত্ব দিব নোখোজে এই বিজেপি চৰকাৰখনে, কিন্তু এইবাৰ পৃথক হৈছে। আপুনি নৰেন্দ্ৰ মোদীৰ টুইটাৰ একাউণ্টটো বিগত 4 দিন ধৰি আপুনি চাওক, নৰেন্দ্ৰ মোদীয়ে প্ৰায়ে এই কৃষকৰ বিদ্ৰোহটোক লৈয়ে টুইট কৰি আছে, ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে। তেওঁ এইটো বুজি পাইছে, বিজেপি চৰকাৰে বুজি পাইছে যে কৃষক বিদ্ৰোহ যদি কিবা কাৰণে ভয়ানক ৰূপ লয়, এইটো বিজেপি চৰকাৰৰ কাৰণে বৰ এটা সহজ কথা নহ'ব, আৰু ইয়াৰ প্ৰতিফলন নৰেন্দ্ৰ মোদীৰ টুইটাৰ একাউণ্টত পোৱা গৈছে। ঘনাই ঘনাই কেৱল তেওঁ কৃষক বিদ্ৰোহক কথাই কৈ আছে। এই বিলখনে কোনো ধৰণৰ কৃষকৰ ক্ষতি নকৰে আৰু মিনিমাম ছাপোৰ্ট প্ৰাইচ আগতকৈ বেছি হ'ব, MSP আগতকৈ বাঢ়িব বুলি তেওঁ কৈছে। তেওঁ ভিডিঅ' বাৰ্তা দিব লগা হৈছে। আনকি যিহেতু এই প্ৰতিবাদে ভয়ংকৰ ৰূপ বিশেষকৈ 2খন ৰাজ্যত লৈছে, হাৰিয়ানা আৰু পাঞ্জাব, তেওঁ আনকি পাঞ্জাবী ভাষাত টুইট কৰিছে, আৰু ইয়াৰ পৰাই বুজা যায় যে স্বয়ং দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে যেতিয়া ঘনে ঘনে টুইট কৰিব লগা হৈছে লোকেল লেংগুৱেজত, স্থানীয় ভাষাত টুইট কৰিব লগা হৈছে, গতিকে এইটো এটা ডাঙৰ প্ৰতিবাদৰ দিশে গৈ আছে। ভাৰত বন্ধও দিছে 25 তাৰিখে, আৰু কৃষকৰ যেতিয়া বিদ্ৰোহ হয় তেতিয়া চৰকাৰৰ পতন হোৱাৰ আগতে নজিৰ আছে। আমি চন্দ্ৰবাবু নাইডুকো এই ক্ষেত্ৰত ধৰিব পাৰোঁ, বহুত কাম কৰিছিলে কিন্তু কৃষকৰ সমৰ্থন নোহোৱাৰ বাবে চন্দ্ৰবাবু নাইডুৰ চৰকাৰ পতন হৈছিল। গতিকে বিজেপি চৰকাৰখনো বুজি উঠিছে যে কৃষক বিদ্ৰোহ এটা ধেমালি নহয়, ইয়াক গুৰুত্ব দিবই লাগিব। হয়, ধন্যবাদ জনাইছোঁ ঋতুস্মিন হাবিকে তথ্য জনাৰ বাবে। কিন্তু প্ৰথমটো ব্ৰেকিং নিউজ আমি পুনৰবাৰ জনাইছোঁ, 25 ছেপ্টেম্বৰত এতিয়া ভাৰত বন্ধৰ আহ্বান কৰিছে, এটা ডাঙৰ খবৰ পুনৰবাৰ সেই আমি বিগ ব্ৰেকিং নিউজটো লৈ আহিছোঁ। কৃষি বিধেয়কক লৈ দেশজুৰি প্ৰতিবাদ অব্যাহত আছে আৰু 25 ছেপ্টেম্বৰত ভাৰত বন্ধৰ আহ্বান কৰিছে। দেশৰ 250টাতকৈ অধিক বিভিন্ন কৃষক সংগঠনে এই ভাৰত বন্ধৰ আহ্বান কৰিছে। তেওঁলোকৰ এটা দাবী উত্থাপন কৰি কৈছে যে মোদী চৰকাৰে যি নতুন কৃষি বিধেয়ক আনিছে, ইয়াৰ ফলত কৃষকসকলৰ ক্ষতি হ'ব, তাৰ বাবেই কৃষকসকলে প্ৰতিবাদ কৰিছে। ছ'চিয়েল মিডিয়াতো ধাৰাবাহিক প্ৰতিবাদ হৈছে, ৰাজ্যসভাতো এই বিধেয়কক লৈ প্ৰতিবাদ হৈছিল, কিন্তু তাৰ মাজতেই চৰকাৰে কৃষকসকলক মেনেজ কৰাৰ বাবে, তেওঁলোকৰ সমৰ্থন পোৱাৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে। নৰেন্দ্ৰ মোদী নিজেই এই সমগ্ৰ প্ৰক্ৰিয়াত জড়িত হৈ পৰিছে, কিন্তু তাৰ মাজতো কৃষকৰ বিদ্ৰোহে কাম কটা নাই আৰু 25 ছেপ্টেম্বৰত
কৃষকে এতিয়া মোদী চৰকাৰৰ বিৰুদ্ধে ভাৰত বন্ধৰ আহ্বান কৰিছে আৰু মোদী চৰকাৰৰ বিৰুদ্ধে এতিয়া বৃহৎ কৃষক বিদ্ৰোহ দেশত আৰম্ভ হৈছে পঞ্জাব আৰু হাৰিয়ানাত ইয়াৰ সৰ্বাধিক প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে পঞ্জাবৰ যিগৰাকী মন্ত্ৰী আছিলে কেন্দ্ৰীয় মন্ত্ৰী আছিলে হৰসিমৰত কৌৰ বাদল তেওঁ ইতিমধ্যে কেন্দ্ৰীয় মন্ত্ৰী হ'বৰ পৰা পদত্যাগ কৰিছে দেশজুৰি প্ৰতিবাদ হৈছে তেওঁলোকে ক'ব বিচাৰিছে যে মোদী চৰকাৰে যি কৃষি বিধেয়ক আনিছে ইয়াৰ ফলত একাংশ পুঁজিপতিৰ হাতলৈ সমগ্ৰ ক্ষমতা যাব কৃষকসকল বঞ্চিত হ'ব কিন্তু মোদী চৰকাৰে কৈছে এই বিধেয়কৰ ফলত কৃষকৰ লাভহে হ'ব ইয়াৰ পাছতো কৃষক সৈমান হোৱা নাই আৰু 25 ছেপ্টেম্বৰত নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰখনৰ বিৰুদ্ধে কৃষকে প্ৰতিবাদ কৰি এতিয়া ভাৰত বন্ধৰ আহ্বান কৰিছে